ফ্ৰেণ্ডছ, মই মৌচুমী শইকীয়াই প্ৰত্যেক দিনৰ দৰেই মোৰ আজিৰ ব্লগটো আৰম্ভ কৰিবলৈ লৈছোঁ। আজি এতিয়া ৰাতিপুৱা 10টা বাজি গ'ল আৰু আজি স্কুল আছে যদিও আজি স্কুললৈ নপঠিয়ালোঁ। বাবু মাইনা আজি দুটা ঘৰতে আছে। ৰাতিপুৱা উঠিলোঁ সোনকালে, কিন্তু মানে ইমান বতৰ বেয়া, বৰষুণ দি আছে, সেইকাৰণেই মানে সিহঁত দুটাক স্কুল নপঠিয়াওঁ বুলি ভাবি আকৌ শুই থাকিলোঁ। খোৱাৰ পৰা উঠোঁতে দেৰি হ'ল অলপ, আৰু সদায় খোৱাৰ পৰা উঠা দেৰি হোৱা মানে কি, গোটেই কামবিলাকেই পিছ পৰি যোৱাৰ নিচিনা হৈ যায়। প্ৰত্যেকটো কামেই অলপ মানে আজি লেট হৈ গ'ল খোৱাৰ পৰা দেৰিকৈ উঠাৰ কাৰণে। আৰু ইমান বতৰ ডাৱৰীয়া হৈ আছে, এইকেইদিন সদায় বৰষুণ দি আছে, এনেকৈ ৰাতিপুৱা উঠিবলৈ মন নাযায়। বৰষুণ দি থাকিলে শুই থাকিবলৈ মন যায়। মই মানে ৰাতিপুৱা শোৱাটো মই বহুত ভাল পাওঁ, কিন্তু কি ক'ম যে ভাল পালেতো নহ'ব, এতিয়া স্কুল চিস্কুল থাকে, পঢ়া শুনা থাকে, সেইকাৰণেই সোনকালে উঠিব লাগে, নহ'লে বহুত প্ৰব্লেম হৈ যায়। সোনকালে টাইম মতে নুঠিলে, তাৰপিছতে আজি শোৱাৰ পৰা উঠিলোঁ, এতিয়া ব্ৰেকফাষ্ট কৰি হৈ গ'ল। হৈ যোৱাৰ পিছত কেইটা বাজিলে, এতিয়াতো 10টা বাজি গ'ল। যোৱাৰ পিছত এতিয়া বাবু আছে, মাইনাও আছে ঘৰতে। সোমবাৰৰ পৰা মাইনাৰ পৰীক্ষা আৰু বুধবাৰৰ পৰা বাবুৰ পৰীক্ষা, সেইকাৰণে বাবুক অলপ পঢ়াব লাগিব। সি মানে নিজে মানে অকলে নপঢ়ে, মানে মই যদি কওঁ এইটো পঢ়া বুলি কৈ পেলাই যদি তাক দি পেলাই কিবা বেলেগ কাম কৰিবলৈ আহোঁ, সি তাৰ পঢ়া সেইটো গ'লেই আৰু, সি নপঢ়ে। তাৰ ওচৰত সম্পূৰ্ণ সময় বহি থাকিব লাগিব, পঢ়াব লাগিব, তাৰপিছতহে মানে হেৰি হ'ব, মানে বেলেগ কাম কৰিবলৈ যাব। আৰু সি মাতি আছে মোক যে মা আহা আহা তুমি মোক পঢ়াই দিয়াহি, নহ'লে মানে সি সেইটো জানে, বহুত চালু হয়। সি জানে যে এতিয়া যদি মই নপঢ়োঁ তেতিয়াহ'লে পাপা আহিলে তাক ফোন, পাপাক আহিলে তাক ফোন চাবলৈ নিদিব, সেইকাৰণে সি পঢ়াবলৈ মোক মানে উৎপাত লগাই আছে। আৰু চৰ্দিও লাগিছে অলপ, কালি বৰষুণত তিতিলোঁ, বাহিৰৰ অলপ কাম কৰোঁতে বৰষুণত তিতা হ'ল, অলপতে মোৰ চৰ্দি লাগে, সেইকাৰণে মানে মাতটো ভগা ভগা হৈছে আৰু নাকটো পূৰা নাকটো এনেকৈ খজুৱাই থাকে। আগটো আপোনালোকে চাগে দেখিছেই ন, পাইবিলাক ভেদে তাৰ ভইচটো মানে হেৰি হৈ গৈছে, ভাগি গৈছে, চৰ্দি লাগিছে। বতৰটো পূৰা একদম পূৰা ঠাণ্ডা কৰিয়েই পেলাইছে বৰষুণৰ কাৰণে। আৰু আপোনালোকে যে এইকেইদিন যে এনেকুৱা বাৰিষা বতৰত যে সদায় পানীটো কিন্তু আপোনালোকে মানে হেৰি কৰি খাব, গৰমত পূৰা উতলাই গৰম কৰি তাৰ ঠাণ্ডা কৰি পেলাই সেইটো পানী খাব। কাৰণ এতিয়া বাৰিষা দিনত পানী প্ৰায় এহেজাৰ ফিল্টাৰ কৰিলেও মানে বীজাণুটো পূৰা হেৰি নহয়, মৰি নাযায়, সেইকাৰণে বইল কৰিলেহে মানে পূৰা পানীটো বইল কৰিলে বীজাণু মৰে, সেইকাৰণে বইলৰ বইল কৰা ঠাণ্ডা পানী খাব আৰু ল'ৰা ছোৱালীকো খাবলৈ দিব। পানীৰ পৰাই মানে এতিয়া এনেকুৱা ছিজনত পানীৰ পৰাই যথেষ্ট মানে বেছিবিলাক মানে বেমাৰ হয়, সেইকাৰণে। আৰু গাখীৰো পূৰা কেইবাৰো উতলাই পেলাই তাৰপিছতহে ল'ৰা ছোৱালীক খাবলৈ দিব, কাৰণ গাখীৰতটো পিয়ৰ গাখীৰ পোৱা নাযায়েই আজিকালি। গাখীৰত কৰ চাগে পানী নিমিহলে, পানীটোতো এতিয়া পূৰা পলিউচনেই হৈ থাকে, সেইকাৰণে উপায় নাই, বাধ্যত পৰি পেলাই আমি গাখীৰ ধৰক গোৱালৰ পৰা লৈ পেলাই গাখীৰ খোৱা হয়, যদিও মানে মনততো এটা সন্দেহ থাকে ক'ৰ পানী মিহলাইছে কি কৰিছে, আৰু সম্পূৰ্ণ পিয়ৰ গাখীৰটো নিদিয়েই, সেইকাৰণে পূৰা গাখীৰটো কেইবাৰো উতলাই তাৰপিছতহে ল'ৰা ছোৱালীক খাবলৈ দিব, তেতিয়া বেমাৰৰ পৰা হাত সাৰি থাকিব। বতৰ মানে হেৰি অসমৰ পৰিস্থিতিয়ে বহুত বেয়া হৈ আছে, যিমানেই নিউজ চোৱা যায় সিমানেই মানে মনটো মানে বেয়া লাগি যায়। কিমান চব বান্ধবিলাকৰ পানী এৰি আছে সবফালে, মানে পূৰা প্ৰলয়ৰ দিশে ধাৱমান হৈ আছে অসম, সবফালৰ নদীবিলাকৰ বান্ধবিলাকৰ পানী এৰি আছে আৰু জলপ্ৰলয় হ'বলৈ গৈ আছে। গতিকে সব সকলোৱে সাৱধানে থাকিব, সকলোৱেই কেয়াৰ ল'ব, বেমাৰৰ কাৰণেও এনেকৈ চাৰিওফালে পানী পানী হৈছে, সেইকাৰণে বেমাৰ আজাৰ নোহোৱাকৈ থাকিবলৈ যত্ন কৰি পেলাই ল'ৰা ছোৱালীৰ লগতে ঘৰৰ সকলোৰে কেয়াৰ ল'ব, নিজৰো কেয়াৰ ল'ব। আমি হাউছৱাইফবিলাকে কি হয়, ল'ৰা ছোৱালীৰ যত্ন লোৱা হয় বা বেলেগ ফেমিলি মেম্বাৰখিনি হয়, কিন্তু নিজৰ কেয়াৰ ল'বৰ কাৰণে কিন্তু সময় নাথাকে। এতিয়া ল'ৰা ছোৱালী বা কাৰোবাৰ যদি চৰ্দি লাগে আমি সিহঁতকে গৰম পানী খোৱা, হাত ভৰি ধোৱা চব কেয়াৰ লওঁ, কিন্তু নিজৰ চৰ্দি লাগকচোন নিজৰ কাৰণে গৰম পানী এমক বনাই পেলাই খাবলৈ এলাহ লাগে। আৰু দিয়া মানুহটোতো ঘৰখনত কোনোৱে নাইকিয়া, কোনেও নকয় যে তোমাৰ চৰ্দি লাগিছে গৰম পানী অকণ খোৱা বুলি, গৰম পানী অকণ বনাই নিদিয়ে, চাহ অকণ বনাই নিদিয়ে,
সেইকাৰণে আমি নিজৰ যত্ন লাগিব লাগিব, হেজাৰ এলাহ লাগিলেও নিজৰ কাৰণে কিছুমান কাম কৰিব লাগিব। কাৰণ গৃহিণীজনী ফিট হৈ থাকিলেহে ঘৰখন সুচাৰুৰূপে চলিব, সেইটো কিন্তু সঁচা কথা। মানুহে যিমানেই নাভাবক, ঘৰৰ মানুহে কোনো হেৰি নিদিলেও যে গৃহিণী নহ'লে কিন্তু ঘৰ নচলে, হেজাৰ হেৰি নহওক। সেইকাৰণে আমি নিজকে সুস্থ কৰি ৰাখিবই লাগিব ঘৰখন সুচাৰুৰূপে চলাবলৈ। আহক এতিয়া মই বাবুক পঢ়াওঁ, তাৰপিছত ভাত বনাম, আকৌ লগ পাম বাৰু। এতিয়ালৈ আহিছোঁ। এতিয়া মই বনাবলৈ লৈছোঁ চিকেন ফ্ৰাই। ইয়াতে মই নহৰু বটা, জিৰা গুড়ি, ধনিয়া গুড়ি, নিমখ, হালধি এয়া সব দি পেলাই, গৰম মছলা, মিট মছলা সব দি পেলাই ইয়াত মেৰিনেট কৰাৰ নিচিনা কৰি লৈছোঁ। আৰু পিঁয়াজটো ইয়াতে কাটি লৈছোঁ। কেৰাহীত তেল গৰম হ'ব দিছোঁ। তেলখিনি পূৰা গৰম হ'লে মই চিকেনখিনি তাত দি ফ্ৰাই কৰিম। গ্ৰেভি নবনাওঁ, পূৰা ফ্ৰাই কৰিম। বতৰ ডাৱৰীয়া বতৰ, তেনেকৈ চিকেন ফ্ৰাই খাই ভাল লাগে। আৰু দালি আৰু ভাজি আছেই, সেইখিনি হেৰি হোৱাৰ পিছতে এয়া চিকেন ফ্ৰাই কৰা হ'লে আমি ভাত খাব পাৰিম। আহকচোন এতিয়া মইনো কেনেকৈ চিকেন ফ্ৰাই কৰোঁ চাই লওক। কেৰাহীত এয়া তেল গৰম হৈছে। আমাৰ কিটচেনৰ লাইটটো বহুত কম, সেইকাৰণে অসুবিধা হয়, উপায় নাই, তেনেকৈয়ে কাম চলাই আছোঁ। ইয়াত দি দিলোঁ গৰম তেলত, আগতেই মেৰিনেট কৰি থৈছোঁ গোটেই বস্তুখিনি দি। তেলতেই সিজাব লাগিব, প্ৰথমতে ভাজি লৈছোঁ, পানী নিদিয়াকৈ তেলত সিজাব লাগিব। চিকেন ফ্ৰাই ৰেডি হৈ গ'ল, পূৰা ৰঙাকৈ ভাজ খাই গৈছে, হৈ গ'ল। মই বনাবলৈ লৈছোঁ ভাতকেৰেলা আলুৰ ভাজি। তাৰ কাৰণে মই পিঁয়াজ আৰু জলকীয়া কাটি লৈছোঁ মিহিকৈ। এতিয়া তেল এয়া গৰম কৰি ৰাখিছোঁ, ইয়াত পিঁয়াজখিনি দি দিম। পিঁয়াজখিনি ভাজি ৰঙা হ'লে মই ভাতকেৰেলা কাটি থোৱা ভাতকেৰেলা আৰু আলুখিনি বহাই দিম। শুকানকৈ বনাম ভাতকেৰেলা আৰু আলু ভাজি। ভাতকেৰেলা খোৱা বহুত ভাল, উপকাৰী, বহুত মানে ইয়াৰ হেৰিয়ৰ গুণ আছে ভাতকেৰেলাৰ, সেইকাৰণে আমি ভাতকেৰেলা খাব লাগে। এনেও সকলো ছিজনৰ আমি চব্জি খাবই লাগে, ই আমাৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বঢ়ায়। মাছ মাংসত থাকিও শাক চব্জি বেছিকৈ খাব লাগে, দালি আৰু শাক চব্জি। পিঁয়াজখিনি ৰঙা হৈছে পায়, এতিয়া মই কাটি থোৱা ভাত আলু আৰু ভাতকেৰেলাখিনি বহাই দিলোঁ। এতিয়া লৰাই ইয়াতে আন্দাজ মতে হালধি আৰু নিমখ দি দিম। এনেকৈ শুকানে বনালে ৰুটি সতি খায়ো ভাল লাগে আৰু নিৰামিষ ভাতৰ সতিও খায়ো ভাল লাগে। হৈ গ'ল, আহক
এতিয়া আমি ভাত খাই লওঁ।